হাই এভৰিৱান যিকোনো ধৰণৰ পোলাও লুচি বা ৰুটিৰ লগত খাব পৰাকৈ চিকেনৰ গ্ৰেভিৰ এটা ৰেচিপি আজি শ্বেয়াৰ কৰিছোঁ লগতে অকণমান মিক্স ভেজ পোলাও বনাইছোঁ ইয়াৰ কাৰণে চিকেনখিনি ভালদৰে ধুই জোখমতে নিমখ দিলোঁ এচামুচ জালুক আৰু নেমু ৰস দিছোঁ অলপমান আধা চামুচ হালধি দি গোটেইখিনি প্ৰথমতে ভালদৰে সানি লৈছোঁ এতিয়া মই লগে লগে মাংসখিনি ফ্ৰাই কৰি লৈছোঁ ইয়াৰ কাৰণে কেৰাহীত তেল দি চিকেনখিনি মই দুটা বেটছত ফ্ৰাই কৰিছোঁ অকণমান মিঠাতেল দি চিকেনখিনি ভালদৰে ফ্ৰাই হ'ব দিছোঁ আৰু মই পোলাও কাৰণে 3 কাপ বাসমতি চাউল ভালদৰে ধুই 20 মিনিটৰ কাৰণে তিয়াই ৰাখিছিলোঁ এতিয়া পানীখিনি টুকি ৰাখিলোঁ চাউলখিনিৰ পৰা আৰু প্ৰথমখিনি চিকেনৰ বেটছ ফ্ৰাই হোৱাৰ পিছত একেদৰে মই বাকি চিকেনখিনিও ফ্ৰাই কৰি ল'লোঁ এতিয়া কেৰাহীখন পাতি ইয়াতে মই মিঠাতেলত বনাইছোঁ চিকেনখিনি আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে 3টা পিঁয়াজ 2টা কেঁচা জলকীয়া আদা নহৰু জোখমতে আৰু 10টা কাজু অকণমান ৰঙচুৱা হোৱালৈকে গোটেইখিনি ফ্ৰাই কৰি ল'লোঁ এইখিনি যেতিয়া ঠাণ্ডা হ'ব তেতিয়া এইখিনি মিক্সিতে পিচি লৈছোঁ অকণমান ইয়াত মই পানী দিছোঁ পিচিবৰ কাৰণে তেতিয়া ইজি হ'ব এয়া আমাৰ পিঁয়াজ আদা নহৰু কাজু জলকীয়াৰ পেষ্টটো ৰেডি হোৱাৰ পিছত এতিয়া অলপমান তেল দি তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে এই পেষ্টখিনি খুব ভালদৰে মই এইখিনি ভাজি লৈছোঁ গেছৰ ফ্লেমটো লোত ৰাখিছোঁ আৰু এতিয়া এটা মছলা ৰেডি কৰিছোঁ ইয়াৰ কাৰণে এখন সৰু তৰকা পেন পাতি লৈ ইয়াতে গোটা গৰম মছলা লং ইলাচি দালচেনি আৰু 6-7টা মান জালুক দি ভালদৰে ভাজি ল'লোঁ এতিয়া এইখিনি মই খুন্দনাতে খুন্দি ল'ম ভালদৰে এইখিনি ভাজি লোৱাৰ পিছত ইয়াতে হালধি অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু চিকেনখিনি দি এইখিনি আৰু অকণমান সময় ভাজি ল'ম চিকেনখিনি যিহেতু আগতে ফ্ৰাই কৰি থোৱা আছে গতিকে এইখিনি বহুত বেছি সময়ৰ কাৰণে ফ্ৰাই কৰিব নালাগে এতিয়া ইয়াতে মই 3 চামুচ দৈ ভালকৈ মিক্স কৰি লৈ দৈখিনি ইয়াতে দিছোঁ আৰু যিখিনি মছলা গুড়ি কৰিছোঁ মছলাখিনিও ইয়াতে দি ভালদৰে এইখিনি আৰু 2 মিনিটৰ কাৰণে এনেকৈ ঢাকি দিছোঁ আৰু ভালদৰে সিজাৰ পিছত ইয়াত এতিয়া জোখমতে অলপমান গৰম পানী দি নিমখ দি খুব ভালদৰে এইখিনি উতলিব দিছোঁ আৰু যেতিয়া মই পোলাও বনাওঁ পোলাও একেবাৰে চিম্পলকৈ বনাওঁ ইয়াৰ কাৰণে ৰিফাইন তেলতে এচামুচ ঘিউ দিলোঁ গোটা গৰম মছলা গোটা জিৰা কাজু কিচমিচ আৰু পিঁয়াজ যিখিনি পাচলি লৈছোঁ গোটেইখিনি 1 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি লৈছোঁ আৰু চিকেনখিনিও আমাৰ ৰেডি হৈ গৈছে একেবাৰে লাষ্টত ইয়াত আধা চামুচমান কচুৰি মেথি দি আৰু 1 মিনিটৰ কাৰণে ঢাকি দিছোঁ আৰু এইখিনি ফ্ৰাই কৰি লোৱাৰ পিছত যিখিনি চাউল টুকি ৰাখিছিলোঁ চাউলখিনি দি ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ টেষ্টৰ কাৰণে অকণমান নিমখ আধা চামুচ চেনি আধা চামুচ আদা খুন্দি লৈ গোটেইখিনি ভালকৈ মিক্স কৰি ল'লোঁ আৰু ইয়াতে 3 কাপ চাউলৰ কাৰণে 4.5 কাপ পানী দিছোঁ লাষ্টত এচামুচ নেমু ৰস চেপি দিছোঁ আৰু এতিয়া কুকাৰৰ ঢাকোনখন বন্ধ কৰি এটা চিটি আহিবলৈ দিছোঁ আৰু আমাৰ চিকেনখিনিও ৰেডি হৈ গৈছে এতিয়া মই চিকেনখিনি চাৰ্ভিং প্লেট এখনলৈ উলিয়াই লৈছোঁ এনেকৈ চিকেনটো বনাবৰ কাৰণে একেবাৰে মছলাৰ দৰকাৰ নহয় কেতিয়াবা ট্ৰাই কৰি চাব আৰু এই আমাৰ পোলাও ৰেডি হৈ গ'ল আৰু ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ